হেল্ল' এভৰিওৱান, কি খবৰ? সকলোৰে নিশ্চয় ভালে চাগে, মোৰো ভালে। আৰু আজি যাবলৈ ওলাইছোঁ সৰস্বতী পূজালৈ, কাৰণ সৰস্বতী পূজাত আজি আমাক নামৰ নিমন্ত্ৰণ দিছে। বেছি দূৰ নহয়, আমাৰ গাঁৱৰে স্কুল এখন শংকৰ নিকেতনত, আৰু তাকে যাবলৈ ওলাইছোঁ। ধুনীয়াকৈ নামৰ নিমন্ত্ৰণ দিছে, এনেকৈ মানে নাম গাই নুফুৰোঁ, তথাপি মানে আমাৰ এনেকৈ নামঘৰত যিহেতু নাম চাম পাতিলে আমি তাত গাওঁ, সেইকাৰণে আমাৰ যিকেইটা মানে গোৱা দলকেইটা মাতিছে, নিমন্ত্ৰণ কৰিছে মানে নাম ধৰিবলৈ, এতিয়াহে তাকে ওলাই গৈ ধুনীয়াকৈ যাব ওলাইছোঁ। দেহাক থৈ যাওঁ, ধুনীয়াকৈ ভাতকেইটামান খুৱাই ল'লোঁ দেহাক, এতিয়া খুৱাই কৈ মানে টোপনি গৈ আছে, আৰু মই ধুনীয়াকৈ ওলালোঁ। আৰু কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব দেই। নাম ধৰিবলৈহে যাওঁ, সেইকাৰণে ধুনীয়াকৈ বগা সাজ পিন্ধি লৈছোঁ, এইবিলাক ৰঙীল বগিল পিন্ধি লোৱা নাই আৰু। আৰু এতিয়া যাই থাকোঁ ধুনীয়াকৈ, দেৰিয়ে হৈছে, 11টামান বাজিলে, আৰু আজি বোলে আকৌ নাম দিব লাগিব। এনে নাম মই গাওঁ বাৰু, আগতে এনেকৈ নামতি দল আছিলে আমাৰ, যেতিয়া মই গাভৰু আছিলোঁ তেতিয়া নাম ধৰি এনেকৈ ফুৰিছিলোঁ, কিন্তু এতিয়া যেতিয়া বিয়া সোমোৱাৰ পৰা এনেকৈ নাম চাম ধৰি নুফুৰা হ'লোঁ। কিন্তু আমাৰ এয়া গাঁৱতে যেতিয়া নামঘৰত মানে নাম চাম গাবলৈ মাতে তেতিয়া ধুনীয়াকৈ গাওঁ আৰু। আৰু আজি নিমন্ত্ৰণ এনেকৈ কৰিলে আমাৰ গাঁৱৰে স্কুল এখনত, তাতে যাবলৈ ওলাইছোঁ এতিয়া। আৰু দেহাক থৈ যাম আৰু দেহাক, আৰু আজি বোলে দিব লাগিব হেৰি নাম, কিয়া সৰস্বতী নাম। সৰস্বতী নাম মই আগতে এবাৰো গাই পোৱা নাই, আজি ফাৰ্ষ্ট টাইম গাম, আৰু কেনেকুৱা হয় নাজানো। কালি ৰাতিয়ে এটা ধুমাধুম ফোন কৰিছে, আগতীয়াকৈ কোৱা হয় মানে আগতীয়াকৈ শিকি থ'ব পাৰোঁ, কিন্তু মানে ফোন কৰি বোলে সন্ধিয়া সময়ত কৈছে তাকো কাইলৈ বোলে সৰস্বতী নাম দিব লাগিব বুলি, মানে বেলেগ নামো দিব লাগিব, প্ৰথম আৰম্ভণিটো সৰস্বতী নাম দিব লাগিব বুলি কৈছিলে। সেইকাৰণে কালি ধুমাধুম এটা নাম চাই বোলে ধুমাধুম লিখি কৈ বোলে অকণমান হেৰি কৰি দিছোঁ, কেনেকুৱা হয় নাজানো আৰু, ফাৰ্ষ্ট টাইম দিম যিহেতু সৰস্বতী নাম, আৰু লিখি থৈ দিছোঁ, চাই চাই দিব লাগিব, কাৰণ আগতে গোৱা অভ্যাস নাই মানে, সৰস্বতী নাম গোৱাই নাই। এনে ধৰক সুৰ চুৰটো জানিম, তাৰপিছত কাৰণ আৰু ভুলো হ'ব পাৰে, সেইকাৰণে লিখি ল'লোঁ নামটো ধুনীয়াকৈ। আৰু এয়া দেহা শুই আছে, এইটো থৈ যাম আৰু তাক, সোনকালে আহিম, দেউতাকে থাকিব আৰু। আৰু এফালে ধুনীয়াকৈ এতিয়া ওলালোঁ নামলৈ যাবলৈ, দেহাক খুৱাই থৈ আহিছোঁ, সি টোপনিয়ে গ'লে। আৰু আজি কি হয় আৰু নাম, কাৰণ কালি ঘপককৈ শিকি লৈছোঁ আৰু নামৰ পুথি হাতত লৈ লৈছোঁ, আৰু এফালে ফোন কৰিয়ে আছে বয়ে, আৰু এফালে বয় এজনী ৰখি আছে মোৰ কাৰণে, দেৰিয়ে হৈছে বোলে, তাত ফোন কৰি আছে সেইকাৰণে। আৰু তাৰ পৰাও নিকেতনৰ পৰাও মানে তেওঁলোকৰ শিক্ষকজনে ফোন কৰি আছে জল্দি আহিবলৈ, আমাৰ এফালে ওলাই কৰা দেৰিয়ে হৈছে, আৰু মোৰ দেৰিয়ে হ'ব, দেহাৰ লগতে তাক খুৱাই বোৱাই যাব লগা হয়, সেইকাৰণে দেৰিয়ে হৈছে। আৰু সেয়া দেৰি হ'লে এতিয়া যাওঁ আৰু, আহিলোঁ আমি ধুনীয়াকৈ নাম ধৰিব। এতিয়া চাৰিজনীহে বেছি নাই আৰু, আৰু বেলেগ নোলালে মানে আমি চাৰিজনীহে এতিয়া, লাজে লাগিছে, তথাপিও যাওঁ আৰু। এয়া বৌ, আৰু এইফালে আৰু বৌ, আৰু এয়া বৌ, এতিয়া অকণমান দেখাম আৰু আপোনালোকক ধুনীয়াকৈ নাম যাম ধৰা, চাই থাকিব, আপোনালোকে তাৰ লগতে সহযোগ কৰিব, সহযোগ কৰিব, কেনেকুৱা পাইছে কমেণ্ট কৰিব, কেনেকুৱা পাইছে অলপ। এয়া আমাৰ বৌ হয় দেই, নমস্কাৰ দি দে আকৌ, এইফালে কেমেৰাটো নাই, এফালেহে কেমেৰা আছে, এইফালে বৌ অঁ, দেখাম অকণমান আপোনালোকক, কোনে কেমেৰা ধৰি দিয়ে নাজানো আৰু, কেমেৰা ধৰা মানুহ নাই, যান্ত্ৰিকে অকণমান ধৰিব দিব লাগিব নাম গাওঁতে, এতিয়া তাত গৈ আপোনালোকক দেখাম দেই ধুনীয়াকৈ। আৰু এফালে আমি পালোঁ আহি শংকৰদেৱ শিশু নিকেতন, আৰু আপোনালোককো অকণমান চাৰিওফালে পৰিৱেশটো দেখাই দিছোঁ, এয়া ধুনীয়াকৈ ডেকোৰেশ্যন কৰি থৈ দিছে, আৰু এয়া বৌহঁত আগৰফালে গৈ আছে আৰু ময়ো গৈ আছোঁ পিছে পিছে, আৰু কি পাৰোঁ আপোনালোকক আজি দেখাবলৈ নাজানো, নাম ধৰোঁতে কেমেৰা কৰা মানুহ পাওঁনে নাপাওঁ আপোনালোকক দেখাবলৈ, অকণমান দেখাবলৈ চেষ্টা কৰিম তথাপিও। পালোঁ আহি আৰু আচনা গাই আছে, এইখন স্কুলখন অকণমান দেখাই দিছোঁ।
Hanguita mai dia sun. Lija hanguita mai dia na. Oh hanguita mai dia na. Dia sun. Dia.